নহয় আপোনালোকে এটা কাম কৰক এই যিখন চিকিৎসালয় আছে শ্বহীদ মুকুন্দ কাকতি চিকিৎসালয় বুলি যিখন নাম দিছে তাত কেইখন বেড আছে কি আছে আপোনালোকে চাওকগৈ আৰু আমাৰ যিখন মেডিকেল কলেজ হস্পিটেল নলবাৰী মেডিকেল কলেজ হস্পিটেল সেই মেডিকেল কলেজ হস্পিটেলত কি আছে তাকো আপোনালোকে স্বৰ জমিন তদন্ত কৰক এই মুহূৰ্তত নলবাৰীত স্বাস্থ্যসেৱা চৰকাৰী স্বাস্থ্যসেৱা নাই চামতা চি এইচ চিত চামতা চি এইচ চিত এটা বেণ্ডেজ পৰ্যন্ত নাই এইটো অৱস্থা নলবাৰী জিলাৰ প্ৰতিখন চিকিৎসালয়ত চৰকাৰী চিকিৎসালয়ত একো নাই আমি জয়ন্ত মল্ল বৰুৱাৰ হিমন্ত বিশ্ব শৰ্মা আৰু চন্দ্ৰমোহন পাটাৰীক এটা প্ৰশ্ন কৰিব খুজিছোঁ যে নলবাৰীৰ প্ৰাইভেট নাৰ্ছিং হোম কেইখনৰ পৰা তেওঁলোকে কিমান টকাকৈ ডোনেশ্যন পায় সরকারি চিকিৎসা সেবা ধ্বংস করলে কে সিদিনা আমার নকশাল বুলি নক্সাল নক্সাল বুলি বলে কে ইয়াত এশ দশখান বেড দিয়ার কথা ঘোষণা করেছিল প্রয়োজন হলে এশ দশখন তাতক দিব আজি এশ দশখনের এখন বেডও নাই আনকি ও পি ডিও নাই এই অবস্থা আজি প্রায় আশি দিন হল আশি দিন তেওলোকে ঘোষণা করা প্রায় তিন মাস হল তিনি মাহত এখন হস্পিটেল বনাব পৰা নাই এখন চৰকাৰ মাহত তিনি হেজাৰ চাৰি হেজাৰ কোটি কট টকাকৈ ধাৰ লৈ আছে তেওঁলোকে ফ্লাইঅ'ভাৰ বনাইছে দলং বনাইছে ইটো বিল্ডিং ভাঙি সিটো বিল্ডিং বনাইছে কিন্তু ইয়াত হস্পিটেল এখন নাই নলবাৰী জিলাত হস্পিটেল নাই চৰকাৰী চিকিৎসা সেৱা নাই অথচ না প্ৰাইভে নলবাৰী চহৰত থকা প্ৰাইভেট নাৰ্ছিং হোমকেইখনত এতিয়া বৃদ্ধি বাট নোপোৱা অৱস্থা সেইকাৰণে আমাৰ আমাৰ সন্দেহ হৈছে যে এওঁলোকে নলবাৰী চহৰৰ প্ৰাইভেট নাৰ্ছিং হোমকেইখনৰ পৰা ডোনেশ্যন পাই আছে নেকি তেওঁলোকে এই কথাবিলাক কিয় বুজি নাপায় আমি বাৰম্বাৰ কৈ আছোঁ ইয়াত কোনো ৰাজনীতিৰ কথা নাই ইয়াত কোনো ৰাজনীতিৰ কথা এই মানুহবিলাক যে আহিছে ইয়াত কোনো ৰাজনীতি ইয়াত হস্পিটেল বিচাৰি আহিছে চৰকাৰী চিকিৎসা সেৱা বিচাৰি আহিছে আৰু চৰকাৰী চিকিৎসা সেৱা পোৱাটোৱে আমাৰ প্ৰত্যেকৰে মৌলিক অধিকাৰ আমাক সেই মৌলিক অধিক অধিকাৰখিনি ঘূৰাই দিয়ক অমুক দিম তমুক দিম গালি পাৰিম গালি পাৰিব তেওঁলোকে এইবিলাক কাম কৰি আছে সেইকাৰণে তেওঁলোকক আকৌ কৈছোঁ আকৌ আহ্বান জনাইছোঁ যে তেওঁলোকে যদি পাৰে ইয়াত আমাক গালিক যিমান পাৰে পাৰক শ্বহীদ মুকুন্দতী চিকিৎসালয় সুৰক্ষা সমিতিক যিমান পাৰে গালি পাৰে পাৰক কিন্তু ইয়াত চিকিৎসালয় দিয়ক আমি সেই কথাটো বিচাৰিছোঁ আজি আমি যুটীয়া স্বাস্থ্য সঞ্চালয় অফিচৰ সমীপতে গণ অৱস্থান কাৰ্যসূচী আয়োজন কৰিছোঁ আপোনালোক জানেই যোৱা দহ মাহ ধৰি শ্বহীদ মুকুন্দী অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতিৰ উদ্যোগত আন্দোলনৰ বিভিন্ন কাৰ্যসূচী অব্যাহত আছে দহ মাহ ধৰি দুইশ পঁয়ত্ৰিছখন বিচনাযুক্ত হস্পিটেল ঘূৰাই অনাক লৈ আমি বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰিছোঁ যোৱা তিনিমাহ আগতে নলবাৰীৰ মন্ত্ৰী বিধায়ক মহোদয়ে স্বাস্থ্যমন্ত্ৰীৰ উপস্থিতিত ৰাজহুৱাকৈ এশ দহখন বিচনা দিম বুলি প্ৰতিশ্ৰুতি দিছিল কিন্তু ইয়াত এখনো বিচনা দিয়া হোৱা নাই এশ দহখন ঘোষণা কৰা মানুহেও বুজায় এশ পঁচিছখন কৰ্তন কৰা আৰু তাত লক্ষ লক্ষ টকা খৰচ কৰিহে আয়োজন কৰিছিল ৰাজহুৱাকৈ ঘোষণা কৰিছিল আমাৰ ক'ব লগা হ'ল যে মন্ত্ৰী মহোদয়ে যিখিনি ঘোষণা কৰিছে অন্তত আপুনি ঘোষণা কৰা এশ দহখন বিচনাযুক্ত হস্পিটেল নিদিয়ে কিয় আমাৰ দাবী হ'ল দুইশ পঁয়ত্ৰিছখন বিচনাযুক্ত হস্পিটেল ইয়াৰ পৰা উঠাই নিয়া হৈছিল সেই পূৰ্বৰ মৰ্যাদাৰে দুইশ পঁয়ত্ৰিছখন বিচনাযুক্ত হস্পিটেল দিব লাগে আপোনালোকে চাওক কিমান খৰচ পাতি বহন কৰি দুখীয়া ৰাইজে সেই মেডিকেল কলেজলৈ যাব লগা হয় নলবাৰী মেডিকেল কলেজ আৰু তাতকৈও সা সুবিধা পোৱা নাই ইপিনে চিভিল হস্পিটেলত নিশেষ কৰাৰ ষড়যন্ত্ৰ কৰা হৈছিল আনপিনে মেডিকেলতো কেনেকৈ ব্যৱস্থা হৈ উঠা নাই মানুহক গিৰিভিক সজোৱা হৈছে আমাৰ ক'ব লগা হ'ল সহজকৈ আমি পুনৰ উল্লেখ কৰিছোঁ প্ৰথমে মন্ত্ৰী মহোদয়ে যিখিনি ঘোষণা কৰিলে তিনিমাহ আগত এশ দহখন বিচনাযুক্ত হস্পিটেল সেই এশ দহখন বিচনাযুক্ত হস্পিটেল আমাক পুনৰ ঘূৰাই দিব লাগে আৰু চিভিল শব্দটো এতিয়া নাই শ্বহীদ মুকুন্দ কাকতি অসামৰিক যিখিনি শব্দ এই অসামৰিক শব্দ চিভিল শব্দটো এতিয়া নোহোৱা হৈছে সেইখিনিও লাগে শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় চিভিল হস্পিটেল দুইশ পঁয়ত্ৰিছখন বিচনাযুক্ত হস্পিটেল আমাক পূৰ্বৰ মৰ্যাদাৰে আৰু আধুনিককৰণেৰে মডাৰ্ণাইজেচন পূৰ্বৰ মৰ্যাদাৰে ৰেষ্ট'ৰেশ্যন কৰিব লাগে আৰু মডাৰ্ণাইজেচন কৰিব লাগে এইখন হস্পিটেল আমাক ঘূৰাই দিব লাগে আমি নিৰ্বাচনৰ পূৰ্বে ইতিমধ্যে আমাৰ সুৰক্ষা সমিতিয়ে আমি আলোচনা মৰ্মে আমি যিখিনি আমাৰ বিধানসভা এচেম্বলিত এই যে বিধানসভা চলি আছে সেই বিধানসভাত এই কথাটো উত্থাপন কৰা হ'ব প্ৰশ্ন উত্থাপন হ'ব বিৰোধী দলপতি আন আন বিধায়কৰ জৰিয়তে নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ বিষয়টো উত্থাপন কৰা হ'ব তাৰে আমি যজা চলাইছোঁ দুই এদিনতে সেই দিশত আমি আগবাঢ়িম আৰু আমি ভাবোঁ ৰাইজে এই নিৰ্বাচনৰ সময়ত ইয়াত প্ৰত্যুত্তৰ দিব সঠিক উত্তৰ দিব আৰু বিচাৰিব নলবাৰীৰ ৰাইজে বিচাৰিবই যে আমাক শ্বহীদ মুকুন্দ আকৌ হস্পিটেল পূৰ্বৰ মৰ্যাদাৰে লাগে ঘূৰাই দিব লাগে